नमस्कार धेमाजी परिबर तरफर पुरा मय अनैने आपनालो सकलुके स्वागतम जनाइसु आजि आमार हन्दिया लाइबोले आखा करिसु आपनालो सकलु आमार हन्दिया लाइफ तो सबोले आहिबो आमार धुलिया धुलिया कलेक्शन्स बिलाक सबोले आहिबो जदि आमार भिडियोस बिलाक चाइ पेने ভাল পায় আপোনালকে আমার পেজটো যদি আজিলৈকে ফলো কৰা নাই আমার পেজটো ফলো কৰি দিব যেহেতু আমার অতি শীঘ্ৰে 40,000 বুলি নকও 39,000 ফলোয়ার্স হবলে গৈ আছে আৰু কেজনমান ব্যক্তিৰ অকল দরকার আছে আমার 39,000 হবলে কাৰণে সকলোৱে ফলো কৰি দিব জনকলে কৰা নাই আৰু যাৰ যাৰ ওচৰত এই ভিডিঅটো পাইছে সো বৰ বেছি বলম নকৰি আজিৰ ভিডিঅটো ষ্টাৰ্ট কৰি যাব লৈছো আপোনালোকে অৰ্ডাৰ প্লেছ কৰিবলৈ আমাৰ WhatsApp নম্বৰ 7002444623 লৈ যোগাযোগ কৰিব WhatsApp কৰিব WhatsAppত স্ক্ৰীনশ্বটটো পঠিয়াই দিব লগতে আপোনাৰ কমপ্লিট DTDC জয় এড্ৰেছ দিব আৰু পেমেন্ট কৰা স্ক্ৰীনশ্বটটো দি দিলে আপোনাৰ অৰ্ডাৰটো কনফাৰ্ম হ'ব আৰু উইদিন 5 ডেজ আপোনালোকে আপোনাৰ অৰ্ডাৰ পাই যাব বাট যেহেতু এটা পূজা আহি আছে যিমান পাৰে হুনকালে অৰ্ডাৰ প্লেছ কৰিব কাৰণ নহলে ডিলে হৈ যাব বহুত বেছি ডিলে হৈ যায় পূজাৰ সময়ত অকমান যেহেতু অকমান ভিৰ বেছি মানে বেছিকে অর্ডার্স বিলাক আহে হেতু কারণে ডিলে হয়ে যায় অর্ডার্স বিলাক মানে গই গই পিনে দিবগে কারণে আমি নিদো একচুয়ালি DTDC এ দিব বাট হেতর প্রায় অলমান ডিলে হয় হেতু কারণে আপোনালোকে ইটার প্রায় অর্ডার প্লেস কৰি থাকো তেতিয়া আপোনালোকে পূজার লোকে গই পিনে পাবগে গুড ইভিনিং নাং আইলং বাইদো গুড ইভিনিং আমার পূজাত পূজাত আপোনালোকে গিফট পাব হয় পূজাত আপোনালোকে গিফট পাব যোনসকলে আমাক ফটো শেয়ার কৰিছে আমার কাপড় পরিধান করে গোটেই কেজনের ভিতর এগারীক আমার গিফট দেওয়া হব আর আমার তিনগারীক বাছি উলিয়া হব যদি আমার রেগুলার কাস্টমার হয় ডেইলি কাপড় লয় থাকে তেওঁলোকর ভিতরতে আমার তিনগারীক গিফট দেওয়া হব সো সকলে লয় থাকক ধুনিয়া ধুনিয়া কাপড় আশা করছো আপনাদের আহিব আর আমার ধুনিয়া ধুনিয়া কাপড়বিল চাব সিম্পল গেরো ডিজাইন দেখাবা দেই অ ঠিক আছে মই পাৰিলে দেখাই দিম বাৰু দেই সো স্টার্টিং স্টার্ট করব আমার সেমিনুনি আজি হোয়াইট কালার জোড়া এজোড়ার লগতে স্টার্ট করব লৈছো কেতিয়াও হোয়াইট কালার জোড়ার লগত স্টার্ট নকৰো ভিডিও আজি সাউসুন হোয়াইট কালার জোড়া এজোড়ার লগত স্টার্ট করে যাও কেনকা পায় আপোনালোকে ভিডিওটো সো এজোড় হৈছে গুটেই গাতে দুটা দুটা করে বুটা করা এজোড় সেমিনুনি সাদর মেখেলার জোড়া হোয়াইট কালার আসলের ডিজাইনটো হবো এটো খুব ধুনিয়া জোড়া হয় এবিলাক হোয়াইট কালার জোড়া হয় বাট মানে যেনেকে নিপিন্ধিলেও যোন সময়ত নিপিন্ধিলেও জোড়াবিলাক ভালেই লাগে বগা জোড়া এনেও ভাল লাগে সাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব আৰু এখন থাকিব মেখেলাখন কাপড়টো পছন্দ হলে স্ক্রিনশট মাৰি হোৱাটছএপ কৰি লব পাৰিব মাত্ৰ 3100 টকা 3100 ৰুপিছতে কাপড়জোৰ লব পাৰিব সেমিনুনি সাদৰ মেখেলাৰ জোৰা পছন্দ হলে স্ক্রিনশট মাৰি আমাৰ হোৱাটছএপ নম্বৰ যোগাযোগ কৰিব গুড ইভিনিং ৰীতা বাইদো গুড ইভিনিং ভেৰি গুড ইভিনিং থ্যাংক ইউ সো মাছ জইন হোৱাৰ বাবে যদি আমাৰ পেজটো ফলো কৰা নাই প্লিজ আমাৰ পেজটো এবাৰ ফলো কৰি দিব তেতিয়াহে ভাল লাগে সো নেক্সট এজোৰ জোৰা দেখাব লৈছো এজোৰ হৈছে ৰাণী পিংক কালৰ এজোৰ খুব ধুনীয়া পদ্মিনী কটনৰ চাদৰ মেখেলাৰ জোৰা খুব ধুনীয়া হয় পিয়ৰ পদ্মিনী কটনৰ হয় আৰু গোটেই গাতে এনেকে গছ বুটা আছে পিয়ৰ পদ্মিনী কটনৰ ছেট গোটেই গাতে এনেকে গছ বুটা আছে মাল্টি কালাৰড এণ্ড আচলৰ ডিজাইনটো হ'ব এইটো কাপোৰটো পছন্দ হ'লে স্ক্রিনশ্বট মাৰিব আৰু আমাৰ হোৱাটছএপ নম্বৰ যোগাযোগ কৰিব এই কাপোৰযোৰ ল'ব পাৰিব 3250 3250 টকাত ল'ব পাৰিব যদি পচন্দ হৈছে স্ক্রিনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰটোত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 এখন থাকিব মেখেলাখন এখন থাকিব আপোনাৰ মেখেলাখন লগতে চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব 3250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এয়া চাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব স্ক্রিনশট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পছন্দ হৈছে 3250 টকা 3250 ৰুপিছ মিনা কৰা বুটা গুড ইভিনিং ৰিজুমনি বাইদো হাইনা দাস বাইদো গুড ইভিনিং থেংক ইউ সো মাছ কমেণ্ট কৰাৰ বাবে থেংক ইউ সো মাছ সো নেক্সট এজোৰ দেখাব লৈছো ব্লেক কালাৰ এজোৰ হেভি চাদৰ মেখেলাৰ জোৰা আৰু কমেণ্ট কৰি থাকিব আপোনালোকে কি কি চাব বিচাৰে মই দেখাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ এইযোৰ হৈছে ব্লেক কালাৰ এযোৰ হেভি ছেট আচলৰ ডিজাইনটো হ'ব এইটো এনে কাপোৰযোৰ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব অনলি 7550 7550 টকাতে কাপোৰযোৰ ল'ব পাৰিব এখন থাকিব মেখেলাখন এখন থাকিব আপোনাৰ মেখেলাখন আৰু লগত এইটো ব্লাউজ পিচ থাকিব এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচটো অকণমান হেভিকে দিছে 7550 এই ছেটযোৰ ল'ব পাৰিব পিয়ৰ মিচিং চাদৰ মেখেলাৰ যোৰ দলিগুলি ফুলৰ কাম কৰিছে ধুনীয়া কালেকশ্যন থেংক ইউ সুমিকৰ বাইদেউ সকলোৱে লাইক এটা এটা কৰি দিয়ক যদি চাই পিনে ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক নকৰাকৈ নাথাকিব লাইক এটা কৰি দিব নেক্সট এযোৰ যোৰা দেখাব লৈছোঁ এযোৰ চিম্পল চাদৰ মেখেলাৰ যোৰা এইযোৰ হৈছে আপোনাৰ এটা আনকমন এটা গ্ৰীণ কালাৰত এইটো আনকমন এটা গ্ৰীণ কালাৰত হয় এণ্ড আচলৰ ডিজাইনটো হ'ব এইটো কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব এযোৰ ল'ব পাৰিব অনলি 2650 ৰুপিছ 2650 টকাত ল'ব পাৰিব লগতে চাইড পাৰি এণ্ড এটা পাৰি ব্লাউজৰ বাবে থাকিব আৰু এখন থাকিব মেখেলাখন
2650 পছন্দ হলে স্ক্রিনশট মাই হোয়াটসঅ্যাপত যোগাযোগ করব স্ক্রিনশটটো পটাপট মারি রাখিব কারণ মই পটকে কাপড়টো মানে কাপড় বহুত দেখাব থাকে যে কারণে পটাপট কিবা করে দিও একবারে স্ক্রিনশটটো পটকে মারি রাখিব হেভি রেড কালার এজোর দেখাব দে অ ঠিক আছে দেখাই দিম বাৰু বাইদ सो नेक्स्ट एजोर जोरा देखा लैस गेरो डिजाइनर सिम्पल चादर मेखल जोरा एजोर देखा कैसेजोर एजोर देखा लैसो ओ एजोर एक्चुअली गेरो नहय सॉरी दे ब्लैक कलर एजोर सेट है गोटे गाते डबल बुटा आसल डिजाइन तो हम यू एने कपड़ जो लो पार 2850 टका 2850 रुपीस कपड़ जो लो पार एक सैड पारि एट पारि ब्लाउजर साइड पर ब्लाउज पीस थी मेखला प्योर ब्लैक कलर मिसिंग सेट पसंद हमें स्क्रीनशॉट मारे व्हाट्सएप कर 2850 कपड़ जो लो पार ब्लैक कलर मिसिंग सेट बगा जोर आको देखा निकी व्हाइट कलर जोर आको एबार दिबासन ठीक है बैदे मैं देखा दूम बार सो नेक्स्ट जो रेड कलर अक हेवी कपड़ देखा कैसे एजोर एजोर देखा लैसो डलिगुली सूतर फुलर काम एजोर एजोर फुलर काम डलिगुली सूता दीसे आसल तो विराट डांगरको वर्क करट सुंदर है कपड़ जो मानने पार्टी वेयर हेवी मानने कि डलिगुली फुलर काम कर देखा खूब बेसि धुनिया लगे पार्टी वेयर है एकदम डलिगुली वर्क कर मैं कपड़ जो पूरा पार्टी वेयर लगे सो नेक्स्ट आम साइड पारि एन एट पारि ब्लाउजर कारण एक साइड पारि एट पारि ब्लाउजर कारण दी कपड़ जो पसंद हमें स्क्रीनशॉट मार एने जो लो पार 4150 टका हेवी डलिगुली वर्क कपड़ जो लो पार पद्मिनी सूतर वर्कतक डलिगुली वर्क प्राइस तो बेसि है हम बहुत खी रिजनेबल रेट अपने लो पार मात्र 4150 डलिगुली वर्क कपड़ जो लो पार स्क्रीनशॉट मारे व्हाट्सएप कर पसंद गुड इवनिंग अनन्य लिखी से गुड इवनिंग सबिता बैदे एरी अलग कम प्राइजर देखा बा ठीक है रूपामणि बैदे देखा दूम बार नेक्स्ट एजोर जोरा देखा एजोर एक्चुअली व्हाइट कलर मोर स्टार्टिंग देखा जोरा जोर आको एबार देखा दु कैसे देखा दी एजोर सेमी नुनी से 3150 लो पार साइड पारि ब्लाउज पीस और मेखला थको स्टार्टिंग देखा दिया सेट जोर आगे एबार देखा दु कैसे 3100 लो पार 3100 स्क्रीनशॉट मारे व्हाट्सएप कर जो कपड़ जो पसंद है कपड़ नलले तुम लाइव साउते थैंक यू सो माच बैदे थैंक यू सो माच हे कपड़ नलले लाइव चाहिए बेसि भल लगे एक ना गोटे गाते दूटा दूटा को बुटा थका ग्रे कलर एक कपड़ जो पसंद हमें स्क्रीनशॉट मार एजोर पसंद हमें स्क्रीनशॉट मार लो पार ओनली 2750 2750 टका स्क्रीनशॉट मार व्हाट्सएप कर कपड़ जो पसंद है यू थी अपना ब्लाउजर पीस एक अपना साइड पारि कटा और एट पारि ब्लाउजर थकते मेखला 2750 कपड़ जो लो पार स्क्रीनशॉट मारे व्हाट्सएप कर पसंद है प्योर पद्मिनी कॉटनर फुलर काम पद्मिनी सूतर वर्क कर एजोर सेट 2750 हाय बा की खबर मोर खबर भाल मनिका बैदे थैंक यू सो माच रूपाली बैदे गुड इवनिंग चॉकलेट कलर देखा सुन पारे देखा दूम बार बैदे गुड इवनिंग रूपाली बैदे कनिका बैदे गुड इवनिंग थैंक यू सो माच जॉइन हर कारण थैंक यू सो माच सो नेक्स्ट एजोर जोरा देखा लैसो एजोर आपनर येलो कलर एजोर चादर मेखलार जोरा पद्मिनी कॉटन गोटे गाते सिम्पलको बुटा आसे एंड आसल डिजाइन तो हम यू एजोर सिम्पल चादर मेखल जोरा एजोर आपनर पद्मिनी कॉटनर येलो कलर एंड एजोर लो पार 2750 टका 2750 रुपीस ओनली प्योर पद्मिनी कॉटनर मिसिंग सेट ओनली 2750 लो पार और ये आज अफारे है प्राइस 2950 है आज 200 अफ दिया गई है तार ओनली 2750 लो पार येलो कलर बहुते विचारी थके अलमान कम रेजर कपड़ो आज आनीसो अक दामी दामी आनी थको बार मैं कारण सदा विचारी थके बट आज अलग कम रेजर मीडियम रेजरों कपड़ आनीसो सो नेक्स्ट एजोर जोरा देखा लैसो एजोर आपनर रेड कलर एजोर चादर मेखल जोरा
মিচিং কাপোৰ হোলসেল হ'ব নেকি? মিচিং কাপোৰ হোলসেল নহয় বাইদেউ, হোলসেল একচুৱেলি দিবলৈ পৰা নাযায়, কাৰণ সব বিলাকৰে বুটাবিলাক বেলেগ বেলেগ থাকে। আহিলে মানে আপোনালোকক বেলেগকৈ চাই দিব পৰা যায় যিমান কাপোৰ লয় সেইটো আন্দাজে, বাট তেনেকৈ হোলসেল কৰিব পৰা নাযায় কাৰণ সব বুটাই বেলেগ বেলেগ, সববিলাকৰ প্ৰাইজে বেলেগ বেলেগ আৰু এনেও ৰেঞ্জটো বহুত বেছি হয়। সো আপোনালোকে আহিলেহে গম পাব, নিজে চাই মেলি লৈ যাব পাৰিব। সো নেক্সট এযোৰ যোৰা, এযোৰ ৰেড কালাৰৰ পিয়ৰ পদ্মিনী কটনৰ ছেট, এযোৰত অলনি ব্লেক কালাৰৰ ফুল কৰিছে আৰু এনেকুৱা চিম্পল ছেট বহুতে বিচাৰিছিলে। এযোৰ মাটিৰ শালত বোৱা হয় দেই, গোটেই গাতে এনেকে ব্লেক কালাৰৰ বুটা আছে, ৰেড কালাৰৰ কোলা বুটা বহুতে বিচাৰি আছিল। এইকেইটা ছাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, পিয়ৰ পদ্মিনী কটনৰ, প্ৰাইচ থাকিব 1850 1850 টকা, 1850 ৰ এই ছেটযোৰ ল'ব পাৰিব 1850 টকা। ৰয়েল ব্লু হেভি দেখাবচোন, হেভি চাব ন, ঠিক আছে দেখাই দিম বাৰু। মেখেলাখন দেখাবলৈ থাকিয়েই গৈছিল, এখন মেখেলাখন 1850 টকাত পিয়ৰ পদ্মিনী কটনৰ এই ছেটযোৰ ল'ব পাৰিব। চকলেট কালাৰ দেখাব কৈছে, এৰি কম ফুলৰ দেখাবলৈ কৈছে, তাৰপিছত আৰু ৰয়েল ব্লু কালাৰৰ হেভি এযোৰ দেখাব কৈছে আমাৰ বাইদেউহঁতে। 1500 মানৰ কাপোৰ দেখাবচোন, অ'কে ঠিক আছে দেখাই দিম। সো নেক্সট এযোৰ যোৰা দেখাইছো, এযোৰ হৈছে চেমিনুনি মিচিং ছেট, এয়া হৈছে আচলৰ ডিজাইনটো, এযোৰ থাকিব আপোনাৰ চেমিনুনি, এনে কাপোৰযোৰ ল'ব পাৰিব 3100 টকা, 3100 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব। লগতে ছাইড পাৰি ব্লাউজ পিচ থাকিব এইকেইটা, এইটো ব্লাউজ পিচটো লগতে চাদৰৰ ছাইডত লগাবলৈ এইকেইটা ছাইড পাৰি থাকিব। অকণমান ওপৰত কৰিলো ফোনটো, অকণমান ওপৰত কৰি লৈছো ফোনটো। চ' এইযোৰ ৰেড কালাৰৰ ছেট চেমিনুনি, এযোৰ ল'ব পাৰিব 3100, 3100 টকা। বেছি টপা টপা লাগিছে আজি একেবাৰে, মজা লাগিছে, থেংক ইউ ছ' মাছ। য়েল্ল'ত হেভি মিচিং ছেট দেখাবচোন, ঠিক আছে দেখাই দিম বাৰু জ্যোৎস্না বাইদেউ। গুড ইভিনিং নীলিমা বাইদেউ জইন হোৱাৰ কাৰণে থেংক ইউ। চ' ৰয়েল ব্লু কালাৰত হেভি এযোৰ ছেট দেখাব কৈছিল, এইযোৰ দেখাই দিব লৈছোঁ, এযোৰ ৰয়েল ব্লু কালাৰৰ এযোৰ হেভি ছেট, ডলি গুলি সূতাৰ ফুলৰ কাম কৰিছে গোটেই অল অভাৰ ঘূৰা ডিজাইন, আৰু এইটো ডিজাইন পিন্ধিলে মানে বোলে ভাল লাক আনে, যোনদিনাখন আপোনালোকে পিন্ধি যায় ভাল লাক আহিব বুলি কয়, বাট যি কি নহওক বাট দেখিবলৈ কাৰণে খুব ধুনীয়া হয়। এয়া ঘূৰা ডিজাইনৰ হয়, বিৰাট ধুনীয়া হয় কাপোৰযোৰ ৰয়েল ব্লু কালাৰৰ। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, প্ৰাইচ থাকিব 5250, 5250 টকা, অলৰেডি আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব, অল অভাৰ আছে আৰু ডলি গুলি সূতাৰ ফুলৰ কাম কৰিছে 5250। মেখেলাখন থাকিব এইখন আৰু এইটো ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচ, স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে। হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। আসাম পাট দেখুৱাবচোন, ঠিক আছে হোৱাটছএপত মেছেজ কৰিছো বা, ঠিক আছে চাব বাৰু, মই একচুৱেলি লাইভ কৰি আছো তো এতিয়া সেইটো কাৰণে মইতো চাব নোৱাৰিম, আৰু একচুৱেলি মানে মই মেছেজবিলাক নাচাওঁ, আমাৰ আছে 2-3গৰাকীয়ে চায়, আৰু নহ'লেও ৰাতি হ'লে মানে বাৰু মোৰ হাজবেণ্ডেই চায়, আৰু নহ'লে বাকী সময়তো আমাৰ আছে তেওঁলোকেও চায়, চ' সেইটো কাৰণে মই নাচাওঁ বাৰু, বাট একো নাই, আপোনালোকে যোগাযোগ কৰিলে মোকো পাব, সেইটো নাম্বাৰতে আপোনালোকে যোগাযোগ কৰিব হোৱাটছএপত। আমাৰ অৰ্ডাৰ লোৱা মানুহ কিন্তু বেলেগ আছে, তেওঁলোকে অৰ্ডাৰ লয়, মই অৰ্ডাৰ নলওঁ, মই খালি লাইভটো দেখাওঁ, আৰু আপোনালোকৰ লগত কথা পাতিবলগীয়া হ'লে মই কথা পাতোঁ আৰু। গুড ইভিনিং মৌচুমী বাইদেউ, গুড ইভিনিং। লাইট পিংকত চেমিনুনি দেখাব, লাইট পিংকত চেমিনুনি, আজি এযোৰ লাইট পিংকত চেমিনুনি এইযোৰ আছে, এযোৰ দেখাই দিম। চ' এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনত আসাম পাট বোৱা চাদৰ মেখেলাৰ যোৰা, এণ্ড ফুলখিনি পদ্মিনী সূতাৰেই কৰিছে, এশ কালাৰত হয়, পিন্ধি বহুত কমফৰ্টেবল পাব, কাপোৰযোৰ এশ কালাৰত হয়, ফুলখিনি পদ্মিনী সূতাৰেই কৰিছে, এখন থাকিব মেখেলাখন, এগেইন পদ্মিনী কটনত আসাম পাট বোৱা যোৰা, মেখেলাখন থাকিব এইখন, ছাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, এণ্ড এইযোৰ ল'ব পাৰিব 5850, 5850 টকা, এইকেইটা ছাইড পাৰি থাকিব, এইকেইটা ছাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ। পদ্মিনী কটন পদ্মিনীৰ ডি এম চি ৱৰ্কৰ চাদৰ মেখেলাৰ যোৰাই 5800 ৰেঞ্জৰ হয়, এইযোৰ পদ্মিনীত আসাম পাট বৈছে, ফুলৰ কামখিনি পদ্মিনী সূতাৰে কৰিছে, তাৰ কাৰণে অকণমান দামটো কম হয়, বাট হ'লেও আমি বহুতখিনি অফাৰ দিয়া হৈছে বাৰু, 5850 ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623, অনলি 5850 এই কাপোৰযোৰ ল'ব পাৰিব, মেটেৰিয়েলটো পদ্মিনীত আসাম পাট বৈছে, মেখেলা চাদৰ
বেছি ধুনীয়া লাগে। থেংক ইউ নিবেদিতা বাইদেউ, বা ৰাণী পিংকত দেখাব। অঁ ৰাণী পিংকটো মই আনিছোঁ, অলৰেডি এযোৰ দুযোৰমান দেখাই গ'লোঁ বাৰু, বাট আৰু দেখাবলৈ বহুত বাকী আছে, আপোনালোকে জনাই থাকিব, মই সেয়াই দেখাই দিবলৈ চেষ্টা কৰিম। চ' নেক্সট এযোৰ ৰাণী পিংক কালাৰ ডলিগুলি ৱৰ্কৰ চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো। এইটো হৈছে আপোনাৰ আচলৰ ডিজাইন আৰু গোটেই গাতেই চাইডে চাইডেকৈ বুটা আছে। ডলিগুলি সূতাৰ ফুলৰ কাম কৰিছে, ৰাণী পিংক কালাৰ ছেট, আচলৰ ডিজাইনটো হ'ব এইটো। কালাৰ যোনকেইটা কম্বিনেশ্যন কৰিছে বিৰাটেই মৰম লাগিছে কালাৰ্ছকেইটা। চাইড পাৰিকেইটা আপোনাৰ হাফ পটি আছে যদিও ডাঙৰ ডাঙৰকৈ কৰিছে, এইকেইটা থাকিব চাইড পাৰি, এইকেইটা থাকিব চাইড পাৰি আৰু এটা পাৰি ডাঙৰকৈ দিছে ডলিগুলি ৱৰ্কৰ। প্ৰাইচ থাকিব 3,850 টকা, 3,850 পিয়ৰ পদ্মিনী কটনৰ ডলিগুলি ৱৰ্কৰ এই কাপোৰযোৰ ল'ব পাৰিব। 3,850 দেই, ডলিগুলি ৱৰ্কৰ কাপোৰ হয়, চাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে। এগেইন চাইড পাৰিকেইটা হাফ পটি হয় যদিও বিৰাট ডাঙৰ ডাঙৰকৈ দিছে, চাওক ইমানখিনি ডাঙৰ ডাঙৰকৈ দিছে। চ' পচন্দ হ'লে স্ক্ৰীনশ্বটটো মাৰি ৰাখক, 3,850। শ্বিপিং চাৰ্জটো অসমৰ ভিতৰত ফ্ৰী থাকিব বাৰু, এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন। ৰেড হেভি ডিজাইন 4,000-ৰ ভিতৰত, ঠিক আছে দেখাব চেষ্টা কৰিম। নেক্সট এযোৰ যোৰা, এযোৰ পিয়'ৰ টছৰ কেছ বাচা চাদৰ মেখেলাৰ যোৰা, দিগেবানীয়ে পিয়'ৰ টছ বৈছে, মাটিশালত বৈ, আচলৰ ডিজাইনটো হ'ব এইটো। এযোৰ ল'ব পাৰিব 6,250, 6,250 টকাত ল'ব পাৰিব পিয়'ৰ টছৰ ছেট, পিয়'ৰ টছৰ কেছ বাচা বুটা বাচা ছেট। চাইড পাৰিকেইটা হ'ব এইকেইটা, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব চাইড পাৰি ব্লাউজ পিচ। প্ৰাইচ 6,550 হয়, আজি 300 এটা অফ দিয়া গৈছে। আৰু এটা কালাৰ অপশ্যনত আছে, এইটো ৰেড কালাৰ অপশ্যন, এইকেইটা চাইড পাৰিকেইটা এইকেইটা থাকিব ৰেড কালাৰ অপশ্যনত পাব, ব্লাউজ পিচৰ সৈতে পাব, মেখেলা থাকিব আৰু গোটেই গাতেই বুটা বাচা, গোটেই গাতে এনেকৈ বুটা থাকিব। স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, এইটো থাকিব ৰেড কালাৰ, এইটো থাকিব চকলেট কালাৰ। প্ৰাইচ থাকিব অনলি 6,250 আজিৰ বাবে, 6,250 টকা। পাৰ্চেলটো পালোঁ বা, বহুত ধুনীয়া, থেংক ইউ ছ' মাছ, থেংক ইউ ছ' মাছ। আপোনালোকক ছেটিছফাই কৰিবলৈ পাৰিলে মানে আৰু তাতকৈ বেছি ভাল মোৰ একোৱেই নালাগে। চ' নেক্সট এযোৰ যোৰা দেখাবলৈ লৈছোঁ, এইযোৰ হৈছে ৰেড কালাৰৰ এযোৰ ডলিগুলি ৱৰ্কৰ চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো। এইটো থাকিব আপোনাৰ আচলৰ ডিজাইন আৰু গোটেই গাতে এনেকৈ দুটা দুটাকৈ বুটা থাকিব, ৰেড কালাৰৰ ছেট হয়, পিন্ধিলে বিৰাট ধুনীয়া লাগিব, আচলৰ ডিজাইনটো হ'ব এইটো। ফুলৰ কামখিনি এগেইন কৈ দিছোঁ, ডলিগুলি সূতা দি পিনে কৰিছে, এখন থাকিব মেখেলাখন, এখন থাকিব আপোনাৰ মেখেলাখন, এইটো ব্লাউজৰ পিচ, এইটো ব্লাউজ পিচ, এইখন থাকিব মেখেলাখন। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব আৰু এই কাপোৰযোৰ ল'ব পাৰিব 4,250 টকা, 4,250 ৰুপিছত ল'ব পাৰিব। হাতত ফুল আছে ডলিগুলি ৱৰ্কৰ এযোৰ ৰেড কালাৰৰ চাদৰ মেখেলাৰ যোৰ, 4,250 ল'ব পাৰিব। স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে, ফিনিচিং খুব ধুনীয়া ধুনীয়া লাগিছে। থেংক ইউ ৰুণা বাইদেউ, তোমাৰ পিছফালে থকা স্কাই ব্লু কাপোৰযোৰ দেখুৱাবা। অ'কে দেখাই দিম বাৰু, বাট তাৰ আগতে মোৰ চেমিনুনি এযোৰ কাপোৰ দেখাব কৈছিলে, চৰি, লাইট পিংক কালাৰৰ চেমিনুনি এযোৰ কাপোৰ দেখাব কৈছিল, এইযোৰ এযোৰ লাইট পিংক কালাৰৰ চেমিনুনি চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো। এইটো থাকিব আচলৰ ডিজাইন, চেমিনুনি হয়, পদ্মিনী কটনত নুনি বোৱা, চেমিনুনি মাতৃশালত বোৱা, মিচিং ছেট, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু গোটেই গাতে চাইডে চাইডেকৈ দূৰে দূৰে বুটা আছে। ইয়াৰে ব্লাউজ পিচটো আপোনাৰ কটনতে বৈছে, পদ্মিনী কটনতে ব্লাউজ পিচটো বৈছে, লগতে এইকেইটা চাইড পাৰি, চৰি, এইখন থাকিব আপোনাৰ মেখেলাখন, এইখন থাকিব মেখেলাখন, এইখন, এইখন থাকিব আপোনাৰ মেখেলাখন আৰু এইকেইটা থাকিব চাইড পাৰিকেইটা, চাইড পাৰি আৰু এইটো ব্লাউজৰ পিচৰ কাৰণে। হাতৰ বাবে ডাঙৰকৈ আছে, চাইড পাৰিকেইটা হাফকৈ আছে এযোৰ। স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে, ৰাণী পিংক কালাৰৰ, অ' চৰি, লাইট পিংক কালাৰৰ চেমিনুনি ছেট, প্ৰাইচ থাকিব 3,750, 3,750 টকাত ল'ব পাৰিব। গ্ৰীণ ফিক্স পাৰি দেখাব, অ'কে ধুনীয়া লাগিছে, থেংক ইউ ছ' মাছ, থেংক ইউ ছ' মাছ। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছোঁ, এইযোৰ হৈছে আপোনাৰ টছৰ কাম কৰা, ফুলখিনি আপোনাৰ টছৰে বচা এযোৰ আছাম পাটৰ ছেট, ফুলখিনি টছৰে বোৱা এযোৰ আছাম পাটৰ ছেট, গোটেই গাতে বুটাখিনি আছে, আচলৰ ডিজাইনটো হ'ব এইটো। গোটেই ফুলখিনি পিয়'ৰ টছত বৈছে, গোটেই ফুলখিনি পিয়'ৰ টছত বৈছে, গোটেই গাতে ফুলৰ ডিজাইন, ছাইড বৰ্ডাৰটো এনেকুৱা থাকিব, খুব ধুনীয়া যোৰা হয়, আনকমন ছেট, পিন্ধিলে বিৰাটেই বেছি ভাল লাগিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো হ'ব 8,250 ৰুপিজ, 8,250 টকাত ল'ব পাৰিব। ফুলখিনি কমপ্লিটলি গোটেই টছৰ সূতা,
গুটে ফুলখিনি টসর হুতা আর কাপুর জোর পদ্মিনীর আসাম পাট বোয়া মিসিং সেট স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি কাপুর জোর পছন্দ হয়েছে এনেকা ধরনের কাপুর খুব কমেই পোয়া যায় 8250 লব পারিব 50-50 রিহা আছে নাকি এভেলেবল নহব রিখা বাইদেউ অলরেডি টসর রিহাহে এভেলেবল হব বর্তমান নেক্সট আমার দেখাব লৈছো সেমিনুনি গেরো ডিজাইনের সিঙ্গল চাদর আর প্রাইস 1850 হয় আজির লব পাৰিব 100 টাকা একটা ডিসকাউন্ট দিয়া হয়েছে 1750 রুপিস লব পাৰিব আজির 1750 টাকা আর অকল এইজোরত বুলিয়ে নহয় সকলোতে অলরেডি বহুত লেস করে পিনে দিয়া হয়েছে সো এক্সট্রা কোনো ধরনের বার্গেনিং করা নহয় আমার লাইভত কোয়া প্রাইসটো ফিক্সড এন্ড লাস্ট প্রাইস হয় আপনার যদি দামে দরে মিলে তেতিয়াহে লব আর পছন্দ হলে স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপত যোগাযোগ করব হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623 নেক্সট এজোর দেখাব লৈছো রানি পিঙ্ক কালার এজোর সেলফ বর্ডার সেট এয়া হয়েছে আসলটো এইটো আসলটো আর গোটেই গাতে বুটা আছে সাইডর বর্ডারটো ইয়াতে ফিক্স করে আছে গোটেই গাতে দুটা দুটা বুটা আছে এন্ড আসলের ডিজাইনটো হব এইটো কাপড় যে পছন্দ হলে স্ক্রিনশট মারব এইজোর লব পাৰিব 3450 টাকা 3450 এইটো থাকিব আপনার ব্লাউজর পিস আর এখন থাকিব মেখেলা 3450 রুপিসত এই কাপড়জোর লব পাৰিব পিওর পদ্মিনী কটন ফুলের কামখিনি ডুয়েল কালারত করেছে অনলি 3450 লব পাৰিব সেলফ বর্ডার সেট রানি পিঙ্ক কালার কেনেকে পাম বাৰু হোয়াটসঅ্যাপত মেসেজ করব বাইদ আমার হোয়াটসঅ্যাপতে অর্ডার্স বিলাক লওয়া হয় সো কোনো ধরনের কল সল সব সময় রিসিভ করা নহয় মেসেজ করে রাখব সকলে মেসেজ দিব দেই হোয়াটসঅ্যাপত মেসেজ দিব যোন কাপড়জোর পছন্দ হয় ফটোটো পঠিয়াই দিব আর সেই নম্বরতে গুগল পে ফোন পেও আছে ফোন পে গুগল পে করে আর কমপ্লিট ডিটিডিসি যে এড্রেসটো দিলে অর্ডারটো কমপ্লিট হব আর লব পাৰিব এনেকেই লয় সবে নেক্সট এজোর গ্রিন কালার চাদর মেখেলার জোড়া এজোর দেখাব লৈছো এজোর গ্রিন কালারের পিওর পদ্মিনী কটনের এজোর সেট গোটে গাতে সাইটে সাইটকে বুটা আছে এন্ড আসলের ডিজাইনটো হব এটো আর এই কাপড়জোর পছন্দ হলে স্ক্রিনশট মারব লব পাৰিব 2950 টাকা 2950 রুপিসত এই কাপড়জোর লব পাৰিব স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি কাপড়জোর পছন্দ হয় স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপ নম্বরটো যোগাযোগ করব হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623 পিওর পদ্মিনী কটনের সেট 2950 এগেইন আপনাদের যোন কাপড় এটা চাই আছে সেইটোরে স্ক্রিনশট দিব ইয়ার নিচিনা বেলেগ হব নেকি বলে সুদিলে মানে নহব সো যোন চাই আছে সেই পিসটো হে হব আর এপিস কয়ে থাকে সো সেইটো কারণে আর ফটোত হয়তো অলপমান 19-20 বেলেগ দেখা পাব পারে বাট কালার ডিফারেন্সর কারণে আমার এক্সচেঞ্জ বা রিটার্ন কোনো ধরনের রিটার্ন করা নহয় রিটার্ন এক্সচেঞ্জ করা নহয় খোলার সময় পার্সেলটো যেতিয়া গৈ পাবগৈ খোলার সময় ভিডিও করলে তাতহে যদি কিবা ডিফেক্ট আপনাদের ধরা মানে দেখাব পারে তেতিয়াহে আমার মানে একসেপ্ট করা হয় বাদ বাকি আমার 3-4 জন ব্যক্তি অলরেডি চাই পঠিয়ায় সেইটো কারণে আমার কোনো ধরনের এক্সচেঞ্জ বা রিটার্ন করা নহয় দেই তেনেকে সো নেক্সট এজোর জোড়া এজোর ডলিগুলি সুতর ওয়ার্কত এজোর গোল্ডেন ইয়েলো কালারের সেট গোটেই গাতে পখিলা আর এনেকে বুটা আছে আপনাদের লাইভত দেখা হয় অলরেডি কোনো ধরনের ইফেক্ট তেনেকুৱা নাথাকে বাট কিবা কারণে যদি পছন্দ নাহে সেইটো বুলি আমার রিটার্ন এক্সচেঞ্জ একসেপ্ট করা নহয় কারণ এজোর কাপড় বহুতে বিচারে আর সেইটো আমি রিটার্ন একসেপ্ট করলে মানে আমার বহুত অসুবিধা হয়ে যায় এজোর কাপড়ে বহুতে বিচারে আপনাদের তৎকালীনভাবে এজনকে দিয়া হয় যোনে আগতকৈ পেমেন্ট করে সো আকৌ এক্সচেঞ্জ করে পিনে সেইটো হেৰি কৰিবলৈ নোৱাৰি সো নেক্সট এজোর জোড়া এইজোর হয়েছে আপনার ডলিগুলি ওয়ার্কর এজোর হেভি গোল্ডেন ইয়েলো কালার সেট প্রাইস থাকবে 5250 5250 টাকা এজোর হেভি সেট হয় ডলিগুলি ওয়ার্কর 5250 স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি কাপড় পছন্দ হয়েছে হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623 বাকি আপনাদের লাইক এটাতে করে দিও সকলে এতিয়া বহুত ধুনীয়া ধুনীয়া কাপড় আনিছা অনন্যা থ্যাংক ইউ কৃষ্ণা বাইদেউ একচুয়ালি সদায় বেলেগ বেলেগ আহি থাকে যে এতিয়া সময়তে আমার শিপিনীবিলাকে বেশি ধুনীয়া ধুনীয়া কাপড় বয়েছে কি কব আর সো এখন এখন সিঙ্গল চাদর পিওর পদ্মিনী কটনের আর প্রাইস থাকবে 1500 1500 সিঙ্গল চাদর লব পাৰিব ব্ল্যাক কালারের স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ নম্বর 7002444623 নেক্সট আমার দেখাব লৈছো এখন ব্ল্যাক কালারের পাড়ি দিয়া সিঙ্গল চাদর সেমিনুনি সিঙ্গল চাদর ব্ল্যাক কালার পাড়ি দিয়া এখন লব পাৰিব 1350 1350 টাকা লব পাৰিব সেমিনুনি সিঙ্গল চাদর বাহিরা মূল্য এটা 1800-1900-2000 উপর তো যায় আপনাদের আমার মাত্র 1350 লব পাৰিব 1350 টাকা
नेक्स्ट जो ऑरेंज कलर डी एम सी सूतर वर्क एजो चादर मेखलार जोरा देखा लैसो एजो ऑरेंज कलर डी एम सी वर्क चादर मेखलार जोरा आसल डिजाइन तो हम यू एपनर आसल डिजाइन दो घाय बैसे गोटे गाते बुटा आसे दोटा दोटा कोई बुटा कपड़ जो सिम्पल है डी एम सी सूतर वर्क एन मेखला एंड एक कपड़ जो लो पार 3,850 डी एम सी वर्क एजो सिम्पल चादर मेखलार जोरा एक साइड पारि एंड एट पारि ब्लाउजर कारण प्राइस 3,850 टका कम्प्लीट डी एम सी वर्क 3,850 ओनली लाइक कर दियर कारण थैंक यू एतिया बहुत धुनिया लगे थैंक यू बा फोन पारिमने फोन कर मैं रिसीव करा ना जाए सब समय कारण अर्डार्स लगा है डी एन डी मोड थे विशेषक गम नपाय फोन कर कारण फोन कर समय सोने रिसीव करा ना जाए बाकी जितने पारो आम रिसीव कर पारो फोन रिसीव करमार बट के बाद गम नपाले रिसीव कर बाकी एजो चादर मेखलार जोरा एजोर फिक्सड फिक्स पारि मैं अल ओवर सेट है इते क्या एक्सट्रा पारि ना कारण गोटे गाते बुटा अलरेडी आसे आसल डिजाइन तो हम यू और एक कपड़ जो लो पार 4,850 टका 4,850 अल ओवर पार्पल कलर सेट ब्लाउजर पीस तो हम यू ब्लाउजर पीस तो सिम्पलको आसे आई गेस एन थी अपना मेखलाखनो हेवीको आसे एन मेखलाखन 4,850 टका दे कपड़ जो लो पार जो पसंद से स्क्रीनशॉट मारे व्हाट्सएप आसे ब्लाउज पीसर कारण ए पारि तो दी से 4,850 पार्पल कलर हेवी सेट नम्बर तो 7002444623 अभिजीत शैकिया आमार अभिजीत शैकिया तीनी चारिगराकी आसे जोने अर्डर प्लेस करे सो कौन है बार गम पा ना नतुने अभियासलि नम्बर तो खुजी से बाकी एगुलो कि शाड़ी निकी एगुला शाड़ी ना एगुला चादर मेखला असमर है एगुला तो नेक्स्ट आम देखा लैसो सेमिनुनी चादर मेखलार जोरा एजोर से प्योर पद्मिनी कटनर मिसिंग सेट और एजोर सेमिनुनीत है मेटेरियल तो दिक्त पद्मिनी बानी नुनी बैसे और गोटे साइड बर्डर तो फिक्स को सेमिनुनीत साइड बर्डर फिक्स सेट आसल डिजाइन हम यू खूब धुनिया है कपड़ जो विराट धुनिया आसल डिजाइन हम यू एजोर हेवी सेट स्क्रीनशॉट मारे व्हाट्सएप करी कपड़ जो पसंद से एंड एक कपड़ जो प्राइस 5,650 लो स्क्रीनशॉट मारे व्हाट्सएप व्हाट्सएप नम्बर 7002444623 सेमिनुनी सेट है 5,650 ब्लाउजर पीसर हाथ इनके वर्क आसे स्क्रीनशॉट मारे व्हाट्सएप व्हाट्सएप नम्बर 7002444623 5650 ब्लाउज आसने नाई ना ब्लाउज कल अलरेडी बुकड हो गल आज अहार कथा आज अहर ना बार पूजा मैं पूजा तो आते सकते चिले चिले दी पूरा मैं पूरा मैं हेरी मैं ट्रेलर इतना बर्तमान व्यस्त होमार सोने ब्लाउज तो अकान डिले सो नेक्स्ट आम देखा लैसो एजोर प्योर पद्मिनी कटनर एजोर सेट गोटे गाते एनेके बुटा आसे मीना करा बुटा आसल डिजाइन तो हम यू एजोर ब्लैक कलर है खूब धुनिया जोरा है अनकमन डिजाइनर है ये कपड़ जोर और एजोर साइडर बर्डर तो अपना हाफ के आसे तार कारण दाम तो अलग कम आसे एकटा साइड बर्डर एकटा होइसे अपना साइड बर्डर आम निजर डिजाइन दी पिने बुवा जोरा है प्योर पद्मिनी कटन विराट धुनिया है यू ब्लाउज पीस ब्लाउज पीसर कारण पारि और एन मेखला एन मेखला कपड़ जो पसंद हमें स्क्रीनशॉट मार 3,850 टका दे कपड़ जो लो पार 3,850 पिंधे विराट अनकमन लगे धुनिया लगे प्योर पद्मिनी कटनर एजोर डिजाइनर पीस 3,850 रुपीज सो नेक्स्ट आम सेमिनुनी और एजोर जोरा देखा लैसो यार एजोर अलमान हेवी है एजोर मुगा कलर है एंड यारे जोखिन फुल पद्मिनी सूतरे कर मुगा कलर सेमिनुनी आसल डिजाइन तो हम यू और गोटे गाते एटाटक बुटा आसे एजोरों धुनिया है आसल डिजाइन तो यू आसल डिजाइन लगते अपना ब्लाउज पीस तो ब्लाउज पीसर हाथ इनके वर्क आसे और एन थो मेखला एन थी मेखलाखन कपड़ जो पसंद हम स्क्रीनशॉट मार एक कपड़ साइड पारिका देखा थकिए गल एक थी साइड पारिका
আর এইজোর লব পারিব 5650 রুপিস 5650 টাকা লব পারিব সেমিনুনি এই সাদর মেখেলার জোড়াজোর যদি পছন্দ হয়েছে স্ক্রিনশট পাই হোয়াটসঅ্যাপ করব ফুলখিনি পিওর পদ্মিনী সূতারে করেছে ব্লাউজ পিসটো হেভি কই আছে আর এখন মেখেলা মেটেরিয়ালটো সেমিনুনি দিকটোত পদ্মিনী বাণীটোত নুনি বইছে স্ক্রিনশট মাই হোয়াটসঅ্যাপ করব যদি কাপড়জোর পছন্দ হয়েছে হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623 এগেইন ইয়ারে আপনার ব্লাউজ পিসটো আপনার ইমানটুকে আছে ইমানটুকে আছে ইয়াতে আপনাদের আগফালের বডিটোর আপনাদের বেলেগ কাপড় খুয়াই লব লাগিব বা পিছফালটো অকমান মডিফাই করব লাগিব অলপমান কারণ ব্লাউজ পিসটো বহুত বেসিকে নবলে আমার হিপিনী এনেকেই দিছে আমিও এনেকেই একসেপ্ট করবলগিয়া হয় মেশিনের বোয়া নহয় যে হাতে বোয়াহে হয় ভুল ভ্রান্তি হয়ে যায় আর আমার হিপিনী সকল হলেও একসেপ্ট করবলগিয়া হয় হয় আর কেতিয়াবা যদি পারে তেতিয়াহলে লব মই ইয়ারে হেরিটো দেখাই দিলু কি বলি কয় এটো কি বলি কয় এটো ইয়ার গুণর অপজিটটো কি হয় কি হয় গুণর অপজিটটো অগুণ এই গুণ অগুণ নহয় বেলেগ কিবা হব সো নেক্সট এজোর জোড়া দেখাব লৈছো এইজোর হয়েছে পদ্মিনী কটনের এজোর রেড কালারের চাদর মেখেলার জোড়া সেলফ বর্ডার হয় এন্ড এইজোর লব পারিব 2950 টাকা 2950 স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি কাপড়জোর পছন্দ হয়েছে কেমেরাতকে রিয়েলিটিত কাপড় দেখবলে বেশি ধুনিয়া আর রিয়েলিটিতকেও পিঁধিলে বেশি ধুনিয়া লাগে যিকোন কাপড়েই পিঁধিলে বহুত ধুনিয়া লাগে এই যোন আপনার পছন্দ হওয়া নাই সেইটা বেলেগে কব পিঁধিলে মানে বা বা ইমান ধুনিয়া লাগিছে কোরবা কিনিলা বলে তেতিয়া আমার নামটো লব দেই ইয়ার দুঃখ অ দুঃখটো ইয়ারে দুঃখটো দেখাই দিলো মই মানে যোনজোর সেমিনুনি তারে দুঃখটো দেখাই দিলো মই সেইটোরে তার মানে কমি আছে কমি অঞ্জু বাইদেউ থ্যাংক ইউ নেক্সট এজোর জোড়া দেখাব লৈছো পিওর টসর এজোর চাদর মেখেলার জোড়া এজোর রেডি টু ওয়ার অলরেডি হয় আছে এজোর রেড এন্ড ব্ল্যাক কালার ইয়াতে ফুল আছে আর গোটেই গাতে এনেকে বুটা আছে গোটেই গাতে তিনটা তিনটা করে বুটা আছে ফুলখিনি ডিএমসি সুতার করেছে এন্ড আসলের ডিজাইনটো হব এটো এনেকুৱা এৰি জোড়াটোতো রঙা আর কোলাটো পায় কিন্তু টসত রঙা আর কোলাটো খুব কমেই পায় এয়া হয়েছে আপনার দহিগিটা দহিগিটাও এনেকে করেছে মানে দুটা কালার আছে রঙা এন্ড ব্ল্যাকত সো সেইটো কারণে দুটা কালার দহি বাটিছে যদিও বহুত বেশি হেভি লাগা নাই ভালেই লাগিছে এয়া হয়েছে আপনার ব্লাউজ পিসটো ব্লাউজ পিসর হাতর বাবে এনেকে হেৰি করে দিছে ওয়ার্ক অলপমান করে দিছে আর এখন থাকবে মেখেলাখন মাতৃহালত বোয়া পিওর টসর এই সেটজোর প্রাইস থাকবে 10550 10550 টাকা স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি পছন্দ হয়েছে হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623 এনে পিঁধিলেতো বহুতে বেশি ধুনিয়া লাগবে কাপড় পিঁধিলে বেশি ধুনিয়া লাগিব বাট পিওর পদ্মিনী পিওর টসর এয়া ডিএমসি ওয়ার্কর মাতৃহালর মিসিং সেট সাইড বর্ডারটো হাফকে আছে 10550 কমপ্লিট ডিএমসি ওয়ার্ক ব্ল্যাক আর রেডটো হয়ে আছে দুইডাল সূতায় ইয়াতে ডিএমসিরে করেছে হেল্লো ডিয়ার পাজক জোড়া দেখাবা পাজক জোড়া ন বাইদেউ ঠিক আছে মই যদি পারো তেতিয়াহলে দেখাই দিম বাৰু কোনো কথা নাই আৰু ধুনীয়া ধুনীয়া কাপোৰ আছে এয়া দেখাব লৈছো এবাৰ পাজক জোড়া পাৰিলে আনি দিবা হা নেক্সট এজোৰ জোড়া দেখাব লৈছো এজোৰ হৈছে আপোনাৰ ব্ল্যাক কালাৰ এজোৰ চাদৰ মেখেলাৰ জোড়া গোটেই গাতে এনেকৈ বুটা আছে চাইডৰ বৰ্ডাৰটো ফিক্সকৈ আছে এজোৰ মানে চিম্পল হয় এই কাপোৰযোৰ বহুত বেছি কিবা নাই হেৰি নহয় এনেই একেবাৰে পাৰি নাথাকে কেউ বহুতে পিন্ধিব বিচাৰে বাট এইটোত অকণমান অকণমান পাৰি কৰি দিছে আৰু এইখন থাকিব মেখেলাখন আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2650 টকা 2650 ৰুপিজ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত পঠিয়াব হোৱাটছএপ নম্বৰ 7002444623 এইটো হৈছে ব্লাউজৰ পিচ ইয়াৰে পাৰি এটাহে পাব দুটা লাগি আছে বুলি দুটা নাপায় ইয়াৰে পাৰি অকল এটাহে পাব কিন্তু দেই দুটা নুখুজিব কিন্তু এটাহে পাব ইয়াৰে ব্লাউজ এইটো বেলেগ এটার হয় সো পছন্দ হলে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব এই ব্লাউজ পিস থাকবে এটা পারি পাব ব্লাউজের কারণে আর এইজোর জোড়াজোর 2650 টাকা লব পারিব 2650 পছন্দ হলে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব সিম্পল সেট হয় বহুত বেশি হেভি নহয় নেক্সট এজোর জোড়া দেখাব লৈছো এইজোর হয়েছে সেমিনুনি এজোর চাদর মেখেলার জোড়া এইজোরও হয়েছে মিসিং পিওর পদ্মিনী কটনত নুনি বোয়া রানী পিঙ্ক কালার এজোর সেমিনুনি সেট আর এইজোর গোটেই গাতে এনেকে দূরে দূরে বুটা আছে বহুত ঘনকয় নাই এজোর আসলের ডিজাইনটো হব এটো
স্ক্রিনশট মাই হোয়াটসঅ্যাপ করব। যদি কাপড়জোর পছন্দ হয়েছে এজোর প্রাইস থাকবে 3650 টাকা, 3650 রুপিসত এই কাপড়জোর লব পারিব। সেমি নুনি হয়, মেটেরিয়ালটো ডিকটোত পদ্মিনী বাণীটোত নুনি বোয়া, আর এখন মেখেলাখন, এখন থাকিব মেখেলাখন, সাইড পারি আর ব্লাউজ পিস থাকিব, এইটা সাইড পারি ব্লাউজ পিস পিন্ধিলে বিরাট ভাল লাগিব। আপনাদের কোনো চিন্তাই করব না, রানী পিঙ্ক কালারটো পিন্ধিলে ভাল লাগিবই লাগিব। 3650 টাকা। ইয়েলো কালারের দেখাব, ইয়েলো কালারত, ইয়েলো কালারত আছে দেখাইছো। নেক্সট এজোর ইয়েলো কালার মো ওসর বর্তমান পদ্মিনীত আসাম পাট বোয়া এজোর কাপড় এভেলেবল আছে, এজোর দেখাই দিব লৈছো। ফুলের কামখিনি ডিএমসি ওয়ার্কত করেছে, গোটে গাতে এনেকে বুটা আছে। আসলের ডিজাইনটো হবো এটো, এটো দেখিব আপনার আসলের পার্টটো, তিনটা ঘাই আছে, উপর পাহাড় কাটিং করেছে। কাপড় যে পছন্দ হলে স্ক্রিনশট মারিব। এইকেইটা সাইড পারি কেইটা, এইকেইটা থাকিব আপনার সাইড পারি, এটা পারি ব্লাউজের বাবে দিছে। স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি কাপড় যে পছন্দ হয়েছে। হোয়াটসঅ্যাপ নম্বরটো হয়েছে 7002444623। এজোর হয়েছে পদ্মিনী কটনত আসাম পাট বোয়া ডিএমসি সুতর ওয়ার্ক করা ইয়েলো পিস। আর এজোর লব পারি 7550 টাকা, 7550। স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি পছন্দ হয়েছে। হোয়াটসঅ্যাপ নম্বর 7002444623, 7550। সিঙ্গল চাদর দেখাবসুন, নুনে সিঙ্গল চাদর আছে, সিঙ্গল চাদর ওসর এখন আছে, এখন অকমান ঘন বুটা আছে, গোটে গাতে এনেকে বুটা আছে দূরে দূরে, আর আসলটো ঘনকৈ অলপমান করে দিছে। আর এখন সিঙ্গল চাদর লব পারিব 1450, 1450 টাকা। সেমিনুনি, সেমিনুনি সিঙ্গল চাদর 1450 লব পারিব। নেক্সট সরি, সো ঠিক আছে, পাজক জোড়া দেখাবলে কৈছিল, পাজক জোড়া এজোর আছে। পাজক জোড়াবিলাক বহুত বেছিকে বিচাৰে পিন্ধি, কারণ বহুত বেশি কমফর্টেবল পায়, এগারিয়ে পিঁধি মানে ভাল পালে আর এগারিয়ে বিচারে। এইজোর বহুত বেশি কমফর্টেবল হয় পিঁধবলে, পাজক সেট দেখাতো ধুনিয়া লাগে। এই ব্লাউজ পিস আর এখন মেখেলা, এনেজোর লব পারিব 2350, 2350 টাকাতে আমার সংগ্রহ করব পারিব। পিওর পাজক সেট হয় এবিল, খুব ধুনিয়া কাপড়বোর। থ্যাংক ইউ পপি বাইদেউ, প্লিজ লাইক এটা করে দিয়ক, সকলে লাইক এটা করে দিয়ক। কম ফুলের হব নাকি পদ্মিনীর আসাম পাট বোয়া? কম ফুলের এজোর অলরেডি দেখাই গলো, তাত আছে নাকি চাচন হে থাকতো, আর আছে যদি মই দেখাই দিবলে চেষ্টা করিম বাৰু অকমান কম ফুলের। সো নেক্সট এজোর জোড়া দেখাবো লৈছো, এজোর হয়েছে আপনার সেমিনুনি গেরো ডিজাইনের সেট। এজোর সেমিনুনি গেরো ডিজাইনের সেট, ধুনিয়া হয় সেটজোর, আসলের ডিজাইনটো হবো এই আসলটো ডাঙরকৈ ওয়ার্ক আছে। এজোর লব পারিব 3150 টাকা, সেমিনুনি গেরো ডিজাইনের সেট। ইয়ার লগতে আপনার সাইড পারিও থাকিব, এটা পারি ব্লাউজের কারণে থাকিব, এইটা সাইড পারি এটা পারি ব্লাউজের কারণে থাকিব, আর এখন হয়েছে মেখেলাখন। 3150 টাকা লব পারিব সেমিনুনি গেরো ডিজাইনের পিস। স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব যদি পছন্দ হয়েছে। হোয়াটসঅ্যাপ নম্বর হয়েছে 7002444623। আর একটা কালার অপশনত এভেলেবল আছে, এই হয়েছে আপনার কি বলে কয় এই রয়্যাল ব্লু কালার, এই আছে আপনার রয়্যাল ব্লু কালার। আর এইজোর লব পারিব 3150, 3150 টাকা। সাইড পারি ব্লাউজ পিস হল, এইবিল আপনাদের আমার 2950-তে পাই আসে, এটা দামটো বাড়িছে, সেই কারণে আমারও বহাবলগিয়া হয়েছে 200 টাকা। এয়া হয়েছে আপনার মেখেলাখন 3150 টাকা, 3150। সেমিনুনি চাদর মেখেলার জোড়া হয়, বাণীটোত পিওর নুনি বইছে। সো নেক্সট এজোর কম ফুলের এজোর আছে, এজোর একচুয়ালি অকমান ডিফেক্টিভ আছে, ডিফেক্টিভ মানে বেলেগ একো নহয়, সব ভালেই হয়, জাস্ট চাদরখন অকমান বেশি দীঘল আছে। আপনাদের যদি ভাবে যে মিলাই পিনে কাটি মেলি পিনে কিবা এটা মডিফাই করে পিনে এডোখতে বোলে কাটি পিনে এনেকে জয়েন্ট দি পিনে পিঁধিবলে পারো, অকমান চুটি হয়ে যাব তেতিয়া, বাট হলেও মই কথাটো কৈ দিছো আৰু দেখাই দিছো। এজোর গোটে গাতে এনেকে বুটা আছে, আসলের ডিজাইনটো হবো এই পদ্মিনী কটনের পিওর আসাম পাট বোয়া, অলপমান কম ফুলের আছে, পিন্ধি বহুত কমফর্টেবল পাব। আসাম পাট বোয়া সেট পিন্ধি বহুত কমফর্টেবল পায়। ইয়ার লগতে আপনার এইটা সাইড পারি থাকিব, এটা পারি ব্লাউজের কারণে থাকিব, পদ্মিনী কটনের আসাম পাট বোয়া, অলপমান সিম্পল সেট হয় এজোর। আর এখন থাকিব মেখেলাখন, কাপড় যে পছন্দ হলে স্ক্রিনশট মারিব। এজোর লব পারিব অনলি 5550, 5550 টাকা লব পারিব পদ্মিনী কটনত আসাম পাট বোয়া রেড কালারের এজোর চাদর মেখেলার জোড়া। ইয়ারে কমি অকল এইটে, বাকি সব ঠিকই আছে, চাদরখন অলপমান বেশি দীঘল হয় মোর কারণে, একচুয়ালি আরো বেশি দীঘল হয়,
সো আপোনালোকে যদি কোনোবাই লওঁ বুলি ভাবে মডিফাই কৰি ল'বলৈ পাৰিব। যিমানটোক দীঘল হয় যিমানটোক চুটি লাগে সেইটো আপোনালোকে এনেকৈ কৰি পিনে এফাল আৰু এই মাজৰটো কাটি পিনে এনেকৈ জইন দি পিনে দৰ্জীক ক'লে ভালকৈ চিলাই দিব, জইন কৰি চুটি কৰি পিন্ধিব পাৰিব যদি বিচাৰে। তেতিয়াহ'লে মই চলিউশ্যনটো কৈ দিলোঁ, কমিটো আছে যেতিয়া তোমাৰ পিছফাল থকা য়েল্ল' কাপোৰযোৰ দেখুৱাব। ঠিক আছে, দেখাই দিম বাৰু। মোৰ পিছফালে থকা য়েল্ল' কাপোৰযোৰ এইযোৰ এইযোৰ হৈছে গল্ডেন য়েল্ল' কালাৰৰ পদ্মিনী কটনৰ ছেট। এয়া গোটেই গাতে এনেকৈ বুটা আছে, এটা এটাকৈ থাকিব বুটাবিলাক, আৰু আচলৰ ডিজাইনটো হ'ব এইটো পদ্মিনী কটনৰ। এই ছেটযোৰ ল'ব পাৰিব 3,150 টকা, 3,150 ৰুপিজ। স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি পচন্দ হৈছে কাপোৰযোৰ। একেটা ছাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব। 3,150 ৰুপিজত এই গল্ডেন য়েল্ল' কালাৰৰ ছেটযোৰ ল'ব পাৰিব। এইযোৰ দুটা ঘাই আছে এনেকৈ। হাই পিংকি গুৰুং, হেল্ল' হাই। চ' নেক্সট আমাৰ দেখাব লৈছোঁ ৰিবিকা সিং এযোৰ ছেট। ৰিবিকা সিং ছেট এযোৰ দেখাব লৈছোঁ। ৰিবি যোৰা বুলিও কয় এইটোকে, গাছেং গাছেং যোৰা বুলিও কয়। একেটা বস্তুকেই কয়, ৰিবি বুলিও কয়, গাছেং বুলিও কয়, আৰু মই ৰিবি গাছেং বুলি কওঁ। গোটেই গাতে এনেকৈ যোনটো ৰিবি গাছেং ষ্টাইলৰ হয় আচলৰ পাৰ্টটো হ'ব এইটো ডবোৱা মাৰা। লগতে এইটো এটা ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো চিম্পলকৈ আছে, এইখন হৈছে মেখেলাখন। ৰিবিকা সিং যোৰা এইযোৰ ল'ব পাৰিব 2,250 টকা, 2,250 পিয়ৰ পদ্মিনী কটনত আছে। পিন্ধিলে মানে বিৰাটেই বেছি ভাল লাগিব, ট্ৰেডিশ্যনেল লাগিব, বিৰাটেই বেছি ট্ৰেডিশ্যনেল লাগিব। বগা চেমি নুনি, বগা চেমি নুনি ষ্টাৰ্টিঙত দেখাই গ'লোঁ, বাকী ওচৰত এইযোৰ আছে চাওক, এনেকুৱা ধৰণৰ কেচ বচা যোৰা আছে 235 যোৰত ল'ব পাৰিব 2,350 টকা। ওচৰত এযোৰ আছে, এইযোৰ হৈছে আপোনাৰ এৰী এৰী ছেট, গেৰ ডিজাইনৰ এৰী ছেট, বা আজি প্ৰথম আহিছে দেই গেৰ ডিজাইনৰ এৰী ছেট। এয়া হৈছে আপোনাৰ মাজৰ গেৰ ডিজাইনটো, গেৰ ডিজাইনৰ এৰী ছেট, পদ্মিনী কটনত এৰী বোৱা। এয়া মাজৰ গেৰটো, আচলৰ ডিজাইনটো হ'ব এইটো, আচলত ফুল বাচি দিছে। বিৰাট মৰম লগা এযোৰ ছেট, গেৰ ডিজাইনত এৰী বোৱা ছেট। এইকেইটা ছাইড পাৰি, ছাইড পাৰিও দিছে আকৌ এইকেইটা ছাইড পাৰিকেইটা, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব। এৰী ছেট অকণমান কম ৰেঞ্জৰ দেখাব কৈছিলে, এৰী ছেট এযোৰ এযোৰ অলপমান কম ৰেঞ্জত আহিছে, আজি আহিছে এইবিলাক ছেট। মেখেলাখন থাকিব, এইখন কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীণশ্বট মাৰিব, 5,650 ল'ব পাৰিব, 5,650, ইয়াতকৈ কমত এৰী ছেট এতিয়া নাপায়, ক'তো নাপায়। আমি যিমান পাৰোঁ কমত দিছোঁ, 5,600 কি, এতিয়া 6,000, 6,500 দিলেও নাপায় ক'তো, আমি মাত্ৰ 5,500ত যিমান পাৰোঁ বাৰ্গেনিং কৰি লওঁ, আপোনালোকৰ কাৰণেই লওঁ আৰু। 5,650, 6,650 ল'ব পাৰিব, 5,650। নেক্সট আমাৰ ৰয়েল ব্লু কালাৰৰ ছেট এযোৰ পিছফালে ধুনীয়াকৈ ওলাই আছে, এযোৰ দেখাই দিওঁ, নহ'লে নেদেখালে বহুতৰে মনটো দুখ লাগিব, কাৰণ ৰয়েল ব্লু বহুতে বিচাৰি থাকে। হাই অনন্যা লিখিছে, মালিকা বাইদেউ হেল্ল', থেংক ইউ ছ' মাছ জইন হোৱাৰ বাবে। প্লিজ ভিডিঅ'টো লাইক আৰু এবাৰ শ্বেয়াৰ কৰি দিব, আৰু যদি ফ'ল' কৰা নাই ফ'ল' কৰি দিব। সকলোকে কৈছোঁ, যোনসকলে ফ'ল' কৰা নাই প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব। এইযোৰ ৰয়েল ব্লু কালাৰৰ খুব ধুনীয়া এযোৰ চাদৰ মেখেলাৰ যোৰা, আচলটো তেনেকৈ ঘাই আছে, আৰু এয়া হৈছে আপোনাৰ আচলৰ পাৰ্টটো ফুলখিনি, আৰু গোটেই গাতেই দুটা দুটা বুটা। এইযোৰ ৰয়েল ব্লু কালাৰৰ প্ৰাইচ থাকিব 3,450, 3,450 টকা। স্ক্ৰীণশ্বট মাৰি হোৱাটছএপ কৰিব যদি পচন্দ হৈছে। ছাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, এনেখন থাকিব মেখেলাখন। 3,450, স্ক্ৰীণশ্বট মাৰি হোৱাটছএপ কৰিব। 3,650 হয় প্ৰাইচ, 200 অফ, গোটেইবিলাকতে অফ দি পিনেই কোৱা হৈছে, এক্সট্ৰা বাৰ্গেনিং কৰা নহ'ব। আমাৰ লাইভত কোৱা প্ৰাইচটো ফিক্সড এণ্ড লাষ্ট প্ৰাইচ হয়। পচন্দ হ'লে নিশ্চয় হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ 7002444623 যোগাযোগ কৰিব। নেক্সট এযোৰ যোৰা দেখাব লৈছোঁ, দলিগুলি সূতাৰ ৱৰ্কত এযোৰ পিংক কালাৰৰ হেভি এযোৰ ছেট, গোটেই গাতে এনেকৈ বুটা আছে, দুটা দুটা বুটা আছে, আচলৰ পাৰ্টটো হ'ব এইটো, এয়া চাওক, দুটা দুটা বুটা আছে, আচলৰ পাৰ্টটো হ'ব এইটো, এইটো বিৰাট ধুনীয়া হয় কাপোৰযোৰ। লগতে ইয়াৰে মেখেলাখন থাকিব, এইখন এইকেইটা ছাইড পাৰি, ছাইড পাৰিকেইটা ডাঙৰ ডাঙৰকৈ বৈছে, এইখন থাকিব মেখেলাখন, দলিগুলি ফুলৰ, আৰু এই হেভি ছেটযোৰ প্ৰাইচ থাকিব 5,250, 5,250 টকা। এইখন থাকিব আপোনাৰ মেখেলাখন, এইখন থাকিব মেখেলাখন, একদম ওপৰলৈকে ফুলৰ কাম আছে, এয়া চাওক, এনেকৈ হেৰি কৰি ল'লে মানে একদম ওপৰলৈকে ফুলৰ কাম আছে।
লগতে সাইড পাৰি কিটা এবাৰ দেখাব লৈছো এই কিটা সাইড পাৰি মাল্টি কালৰ ওয়ার্ক কৰি দিছে বিৰাট মৰম লগা সাইড পাৰি কিটা আৰু এটা পাৰি ব্লাউজৰ হাতৰ বাবে ফুলৰ কাম কৰি দিছে এটো ব্লাউজৰ হাতটো হয় ब्लाउजर हाथ पे फुलर काम एक साइड पाई प्राइस टू थाउज 5,250 रेडत देखा मिसिंग जो रेडत बहुत खि देखा दिल एजोर देखा लैसो एजोर डी एम सी उत्तर वर्क करजोर रेड कलर चादर मेखल जोरा डी एम सी वर्क कर बहुत मिहिकमें एकदम मिहि फुल आसल घाई तो हम यू फिनीशिंग धुनिया है रेड कलर गोटे गाते चारे चारे सो बुटा आसल डिजाइन तो हम यू डी एम सी वर्क रेड कलर एक कपड़जोर लो पार 3,850 टका 3,850 रुपीज डी एम सी वर्क है एक सैड पारि एट पारि ब्लाउजर कारण एन मेखला एक सैड पारि एट पारि ब्लाउजर कारण एक 3,850 स्क्रीनशॉट मारि व्हाट्सएप कर एट पारि ब्लाउजर कारण 3,850 और यू ब्लाउज पीस स्क्रीनशॉट मारि व्हाट्सएप जो कपड़ पसंद है व्हाट्सएप नम्बर तो 700-2444-623 सो नेक्स्ट एजोर जोरा देखा लैसो एजोर पेरट ग्रीन कलर एजोर चादर मेखल जोरा पेरट ग्रीन कलर चादर मेखल जोरा है हाय बा लिखिसे बंदिता बैदे हेलो आजार कलर देखाबस आजार कलर ठीक है पारे देखा दूम सो कल दोजोर आजोर मैं पिंधि और एजोर देखा दोजोरे बुकिंग गल आजार कलर बाकी आज आसने ना आको चाह लगे आज अहान एक्चुअली सो आसने ना एबार चाह लगे सो तीनटा तीनटा बुटा थका पेरट ग्रीन कलर एक कपड़जोर लो पार 3,150 3,150 टकत लो पार कपड़जोर पसंद हमें स्क्रीनशॉट मारि व्हाट्सएप जोाजोग सैड पारि थी एट पारि ब्लाउजर कारण मेखला 3,150 लो पार बाकी रेड कलर अक हेवी सेट एजोर देखा कैसी अक रेड कलर एजोर कपड़ देखा लैसो एजोर दूटा कोई घाय आसे और आसल पार्ट तो हम यू और गोटे गाते इनके दूटा दूटा बुटा आसे कपड़जोर पसंद हमें स्क्रीनशॉट मार एंड एजोर लो पार 3,250 टका 3,250 रुपीज पार डिजाइनर आसे साइड पारि एट पारि ब्लाउजर कारण एने मेखला 3,250 टकत लो पार 550 है 3,550 3,250 लो पार ब्यूटीफुल प्रेजेंटेशन थैंक यू प्रणामिका बैदे थैंक यू सो माच सो नेक्स्ट एजोर जोरा देखा लैसो एजोर आपनर लाइट ग्रीन कलर अलमान कम फुल थका जोरा है अलमान कम फुलरों बहुते विचार एजोर आसल डिजाइन तो हम यू लगे आसल डिजाइन गोटे गाते दूटा दूटा बुटा थक और एक कपड़जोर लो पार 2,350 टका 2,350 लो एक सैड पारि एट पारि ब्लाउजर कारण और एन मेखला आज देखा भिडिओर भर एजोर कपड़े मिसिंग फुल थका सबसे कम रुपीसर जोरा ओनली 2,350 लो पार राफ यूज जीत फुल बहुत कम आज पसंद हमें स्क्रीनशॉट मारि व्हाट्सएप जोाजोग व्हाट्सएप नम्बर तो 700-2444-623 बहुत धुनिया लगे कैसे थैंक यू सो माच मेघाली बैदे जो नक नतुनक जॉइन से प्लीज एक लाइक कर दु लाइक कर दिले बहुत खि भल लगे सो चाय पिने भल लगे और जो नक फलो करना प्लीज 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 एबार पेज तो फलो कर दु अपर अबिहने 40,000 तो नए 39,000 कारण और 10-20 मान दरकार आसे प्लीज फलो कर दु जो करा ना एजोर एजोर डी एम सी बुटार वर्क कर ब्लैक कलर चादर मेखल जोरा गोटे गाते दूटा दूटा बुटा आसे एन थी अपना मेखला एन थी मेखला सैड पारि ब्लाउज पीस आसेटा सैड पारि ब्लाउज पीस आसे एंड एजोर लो पार 4,450 टका 4,450 रुपीज डी एम सी वर्क ब्लैक कलर यह चादर मेखल जोराजोर लो पार एजोर विराट धुनिया वर्क 4,450 नेक्स्ट आर एज डी एम सी वर्क एजोर ब्लू कलर चादर मेखल जोराजोर देखा लैस
এজু হইছে স্কাই ব্লু কালার এজু সাদর মেখেলার এজু ডিএমসি ওয়ার্কার লাইক এটা কৰি দিও সকলোৱে একেলগতে যেন হ'বলে কৰা নাই একে চাটতে লাইকটো টিপি দিও ওলাইছে যদি লাইকটো গোটেই গোটে দুটা চাৰিটা বুটা থকা স্কাই ব্লু কালাৰৰ এযোৰ ডিএমচি ৱৰ্কৰ ছেট কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব এইটো হৈছে ব্লাউজৰ পিচটো এইটো ব্লাউজ পিচটো লগতে এইকেইটা চাইড পাৰি স্কাই ব্লু কালাৰৰ হেভি ছেট যদি লাগে বুলি ভাবিছিলে এযোৰ ল'ব পাৰে এইকেইটা হৈছে চাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ এদে কাপোৰযোৰ ল'ব পাৰিব 5650 ৰুপিছ 5650 টকা ডি এম চি ৱৰ্কৰ স্কাই ব্লু কালাৰৰ এই ছেটযোৰ ল'ব পাৰিব পিছফালে থকা গ্ৰীণযোৰ দেখাব নেকি হয় গ্ৰীণযোৰ দেখাই দিম মই এইযোৰ ডলিগুলি সূতাৰ ৱৰ্কৰ এযোৰ মেহেন্দি গ্ৰীণ কালাৰৰ ছেল্ফ বৰ্ডাৰ ছেট মেহেন্দি গ্ৰীণ কালাৰ মাকু ডিজাইনৰ ডলিগুলি সূতাৰ ৱৰ্কৰ এযোৰ ছেল্ফ বৰ্ডাৰ ছেট আচলৰ ডিজাইনটো হ'ব এইটো কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব 3850 3850 টকা এইটো হৈছে এইখন হৈছে আপোনাৰ ব্লাউজৰ পিচটো আৰু এইখন থাকিব মেখেলাখন এইখন মেখেলাখন ছেল্ফ বৰ্ডাৰ ডলিগুলি ৱৰ্কৰ ছেট 3850 ল'ব পাৰিব 3850 টকা স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে চৰি 3750 ল'ব পাৰিব 3750 টকা 100 টকা এটা অফ দিয়া গৈছে হাই লিখিছে হেল্ল' থেংক ইউ চ' মাছ জইন হোৱাৰ কাৰণে বাকী নেক্সট এযোৰ চাদৰ মেখেলাৰ যোৰা আজিৰ ফ্ৰেছ নিউ কালেকশ্যন নট আপোনাৰ ডলিগুলি ৱৰ্কৰ এযোৰ পিচো আহিছে ৰেড কালাৰৰ আচলৰ ডিজাইনটো হ'ব এইটো ৰেড কালাৰৰ চাদৰ মেখেলাৰ যোৰা আজিৰ ভিডিঅ'টোত আপোনালোকে বহুত দেখা পাব দুটা দুটাকৈ বুটা দিছোঁ নহয় আছে গ্ৰীণযোৰ চি অ' ডি হ'বনে চি অ' ডিটো ক'তো এভেইলেবল নহ'ব বাইদেউ আপোনালোকে গুগল পে' কৰি দিব লাগিব আগতীয়াকৈ পে' কৰি দিলেহে পঠিওৱা হয় কাপোৰ এইযোৰ ৰেড কালাৰৰ চাদৰ মেখেলাৰ যোৰা ডলিগুলি ৱৰ্কৰ ব্লাউজৰ হাতত ফুলৰ কাম আছে ছাইডৰ বৰ্ডাৰকেইটা ডাঙৰ ডাঙৰকৈ আছে এণ্ড এইযোৰ ডলিগুলি ৱৰ্কৰ ৰেড কালাৰৰ এইযোৰ 5250 5250 টকা 100 টকা এটা অফ পাব 5100ত ল'ব পাৰিব 5100 ৰুপিজ ডলিগুলি ৱৰ্কৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব 5150 ৰুপিজত ডলিগুলি ৱৰ্কৰ এই ৰেড কালাৰৰ চাদৰ মেখেলাৰ যোৰাযোৰ খুব সুন্দৰকৈ ল'ব পাৰিব নেক্সট আমাৰ অকণমান মিডিয়াম ৰেঞ্জৰ এবাৰ ৰাণী পিংক কালাৰৰ ছেট বহুতে বিচাৰি আছে এইযোৰ এযোৰ দেখাব লৈছোঁ অলপমান মিডিয়াম ৰেঞ্জৰ ৰাণী পিংক কালাৰৰ ছেট গোটেই গাতে এনেকৈ বুটা আছে আচলৰ ডিজাইনটো হ'ব এইটো আৰু এইযোৰ ল'ব পাৰিব 3350 টকা 3350 ৰুপিছত এই ৰাণী পিংক কালাৰ ছেটযোৰ ল'ব পাৰিব যদি পচন্দ হৈছে আমালৈ হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নাম্বাৰ 7002444623 মিডিয়াম ৰেঞ্জৰ এযোৰ দেখাই দিলোঁ আৰু কাৰণ বহুতে বিচাৰি থাকে ৰাণী পিংক কালাৰৰটো আগতে আনকমন বুলি কৈছিলোঁ আজিকালি আমাৰ লগত উপলব্ধ আছে বাকী কালাৰটোতো আনকমনেই হয় আমাৰ লগত উপলব্ধ আছে আপোনালোকে যিমান পাৰে ল'ব মানে যিমান বিচাৰে ল'ব পাৰে প্ৰাইচ থাকিব 3350 নেক্সট এযোৰ য়েল্ল' কালাৰৰ ছেট এযোৰ দেখাব লৈছোঁ এইযোৰ এযোৰ অল অভাৰ ছেট এযোৰ এযোৰ অল অভাৰ মানে কি বুলি কয় ছাইড বৰ্ডাৰটো ফিক্স কৰি থকা এযোৰ গল্ডেন য়েল্ল' কালাৰৰ খুব সুন্দৰ এযোৰ ছেট এইযোৰ ছাইড বৰ্ডাৰটো ফিক্স কৰি আছে গোটেই গাতে বুটা আচলৰ ডিজাইনটো হ'ব এইটো এইযোৰো পিন্ধিলে বহুত ধুনীয়া লাগিব আৰু ৰিয়েলিটিত বেছি ধুনীয়া লাগে কাপোৰ আৰু এইটো কালাৰ বিশেষকৈ চবকেই ভাল লাগে এইটো কালাৰ আৰু ৰিয়েলিটিত কাপোৰযোৰ সঁচাকৈ বেছি ধুনীয়া হয় এইটো আচলটো একদম সৰু সৰু মিহি মিহি বুটা কৰিছে দুটা ঘাই কৰিছে বিৰাট মৰম লগা কাপোৰ এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ আৰু এখন থাকিব মেখেলাখন কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব এযোৰ ল'ব পাৰিব 3850 3850 টকাত ল'ব পাৰিব যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত পঠিয়াই দিব হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623 দামটো কিমান হ'ব দামবিলাক এইযোৰৰ 3850 3850 টকা এইযোৰৰ এইযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত পঠিয়াই দিব নেক্সট আমাৰ দেখাব লৈছোঁ এয়া ৰিহা পকোৱা সূতাৰ ৰিহা বহুতে বিচাৰি আছিলে পিয়ৰ টচৰ ৰিহাও আছে এইটো হৈছে আপোনাৰ পিয়ৰ পকোৱা সূতাৰ ৰিহা চাদৰ নহয় এয়া ৰিহা হয় এয়া হৈছে আপোনাৰ আচলটো চকলেট পাৰীৰ ৰিহা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব অলনি কিমান 950 ৰুপিজ আছিল 950 ৰুপিজ অলনি 950 টকা ৰিহা হয় এয়া পকোৱা সূতাৰ ৰিহা 950 টকা আৰু পিয়ৰ টচৰ ৰিহা
এখন আছে পিওৰ টছৰ ৰিহা প্ৰাইচ থাকিব 1800 1800 টকা মাটিৰিয়ালত বুয়া হয় সকলো বস্তু মাটিৰিয়ালত বুয়া বস্তু হয় আৰু পিওৰ আমাৰ ধেমাজিত বুয়া বস্তু হয় পছন্দ হলে স্ক্রিনশট মাৰি WhatsApp কৰিব WhatsApp নম্বৰ 7002444623 ডাৰ্ক গ্ৰে মিছিং কালৰ দেখাবো সুন 3000 ৰ ভিতৰত মোৰ পিছফালে ডাৰ্ক গ্ৰীণ কালৰ জিটো পাওঁ মই হেতুৱে উলিয়াই দেখাম এটা 3000 হয় নে কিমান হাজাৰ হয় মই খুলি চালেহে গম পাম বাকী দেখাই দিছো বাৰু মই এজোৰ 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 ডাৰ্ক গ্ৰীণ কালৰ এজোৰ ছেট এয়া হৈছে আপোনাৰ আসলৰ ডিজাইনটো দুটা ঘাই আছে ফুলৰ ডিজাইন গোটেই গাতে এনেকে দুটা দুটা বুটা আছে ডাৰ্ক গ্ৰীণ কালৰ এইযোৰ লব পাৰিব 3150 টকা এইকেইটা চাইড পাৰি থাকিব চাইডৰ চাইডে চাইডে কাষৰি দি দিছে বিৰাট মৰম লগা এযোৰ যোৰা এটা পাৰি ব্লাউজৰ কাৰণে থাকিব ডাৰ্ক গ্ৰীণ কালাৰৰ এই চেটযোৰৰ প্ৰাইচ থাকিব 3150 স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰটোত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰটো হৈছে 7002444623 কাপোৰবিলাক ধুনীয়া লাগিছে থেংক ইউ জুন জোনালী বাইদেউ লাইক এটাও কৰি দিয়ক সকলোৱে লাইক এটা এটা কৰি দিয়কচোন একোৱে নহয় লাইক কৰি দিলে মানে এনেই চাই ভাল লাগিব আৰু প্লাছ সকলোৱে এবাৰ আমাৰ পেজটো ফ'ল' কৰি দিব প্লিজ মিচিং ছিংগল মেখেলা দেখাবা ছিংগল মেখেলা বৰ্তমান দেখাবলৈ আমাৰ অসুবিধা হ'ব কাইলৈ দেখাই দিম বাৰু বাইদেউ চন্দনা বাইদেউ হাই লিখিছে হেল্ল' বাকী আজি আৰু চেমিনুনি হোৱাইট কালাৰৰ কাপোৰ বহুতে বিচাৰি আছে এযোৰ দেখাব লৈছোঁ চেমিনুনি হোৱাইট কালাৰৰ চাদৰ মেখেলাৰ এযোৰা এযোৰ গেৰৰ ডিজাইনৰ নহয় গাছেং ষ্টাইলড হয় আচলৰ ডিজাইনটো হ'ব এইটো গৰিয়লি দিয়া চেমিনুনি চাদৰ মেখেলাৰ যোৰা প্ৰাইচ থাকিব 3350 3350 টকা ইয়াৰে ব্লাউজ পিচটো থাকিব এইটো লাইক কৰি দিয়াৰ কাৰণে থেংক ইউ ছ' মাছ পাৰ্পল কালাৰত মাকু ডিজাইনত আছে নেকি পাৰ্পল কালাৰত নহ'ব নেকি নহ'ব বাইদেউ এইখন থাকিব মেখেলাখন চেমিনুনি ছেট হয় পিয়ৰ পদ্মিনী কটনত নুনি বোৱা হোৱাইট কালাৰ অলপমান ক্ৰিমিছ কালাৰ হোৱাইট কালাৰেই বুলি ধৰিব পাৰি প্ৰাইচ থাকিব 3350 3350 টকা হোৱাইট কালাৰত মই আৰু এযোৰ দেখাই দিওঁ হোৱাইট কালাৰত আৰু এযোৰ দেখাই দিওঁ এইযোৰ আপোনাৰ হেৰিৰ হয় আগফালে অলপমান ফুল বাচি দিয়া গোটেই গাতে দুটা দুটা বুটা আচলৰ ডিজাইন হ'ব এইটো আৰু এইযোৰ ল'ব পাৰিব 3100 টকা চেমিনুনি ছেট হয় সেইকাৰণে দামটো বেছি হয় সৰু ফুলৰ হ'লেও কি হ'বনো বাণীটোত পিয়ৰ নুনি বৈছে নুনিৰ ছেট এতিয়া নুনিৰ কেজি এতিয়া 5000 ওচৰা ওচৰি চ' ভাবিব পাৰে 5000 ওচৰা ওচৰি নুনি ছেট বাণীত গোটেই গোটাবিলাকেই নুনি বৈছে আৰু মাটিৰিয়ালত বৈছে চাইড পাৰি ব্লাউজ পিচ থাকিব 3100 ৰুপিজত ল'ব পাৰিব স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব লাইক এণ্ড লাভ লাইক দি আছোঁ থেংক ইউ ছ' মাছ চ' নেক্সট আমাৰ এযোৰ হেভি এযোৰ অকণমান ডি এম চি ৱৰ্কৰ ৰাণী পিংক কালাৰ এযোৰ ছেট দেখাব লৈছোঁ এযোৰ গোটেই গাতে এনেকৈ হেভিকৈ বুটা আছে আচলৰ ডিজাইনটো হ'ব এইটো আচলৰ ডিজাইন হ'ব এইটো ডি এম চি ৱৰ্কৰ ছেট হয় এইযোৰ চাইড পাৰি ব্লাউজ পিচ থাকিব এইটো ব্লাউজ পিচৰ হাতত ৱৰ্ক কৰি দিছে আৰু এখন মেখেলাখন এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 5250 ৰুপিজ 5250 টকা চেমিনুনি ছেট হয় পদ্মিনী কটনত নুনি বৈছে ফুলৰ কামখিনি ডি এম চি সূতাৰ ৱৰ্ক কৰা চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ বহুতখিনি কাপোৰ দেখুওৱা হ'ল আশা কৰিছোঁ ভিডিঅ'টো চাই পিনে ভাল লাগিছে বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ গোপাল বাইদেউ অ' গোপাল দাদা হয়নে বাইদেউ হয় থেংক ইউ ছ' মাছ পাউডাৰ ব্লু মিচিং ব্লাউজ হ'ব নেকি পাউডাৰ ব্লু এইটো কি ব্লু আকৌ নাজানো বাইদেউ পাউডাৰ ব্লুটো কি ধুনীয়া লাগিছে থেংক ইউ বাইদেউ থেংক ইউ ছ' মাছ আৰু সকলোৱে ভিডিঅ'টো চাই পিনে যদি ভাল পালে সকলোৱে এটা লাইক কৰি দিব লগতে আমাৰ ভিডিঅ'টো যদি চাই ভাল পায় আপোনালোকে আমাৰ ভিডিঅ'টো এনেকৈ লাইভ আহি চাবলৈ পাবলৈ কাৰণে ডেইলি আপোনালোকে আমাৰ পেজটো ফ'ল' কৰি দিব চ' আশা কৰিছোঁ আপোনালোক কাইলৈ সকলো আকৌ আহিব আমাৰ লাইভ চাবলৈ ইমানতে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ সকলোকে নমস্কাৰ ধন্যবাদ আৰু শুভৰাত্ৰি থেংক ইউ ছ' মাছ